নমস্কার সকলোই, পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি শাওনৰ চতুৰ্থটো সোমবাৰ হয় আৰু অলপ ওলাই আহিছিলোঁ গাঁৱৰে মন্দিৰ শিৱ মন্দিৰলৈ প্ৰাৰ্থনা জনালোঁ। এতিয়া মাহ প্ৰসাদ খাই ঘৰলৈ গৈ আছোঁ, আৰু এঠাইত যাব আছে, এতিয়া তাত যাম। এতিয়া চাই থাকিব, আজিৰ ভিডিঅ'টো বিশেষ দিব পৰা নাই, আকৌ এইকেইদিন বহুত ব্যস্ত হৈ আছোঁ সেইকাৰণে ভিডিঅ' দিবই পৰা নাই। সেয়ে অলপ ওলাই আহিলোঁ ঘৰৰ পৰা, ভাবিলোঁ ভিডিঅ' বনাওঁ আজি। এতিয়া আকৌ আমি এখন পূজাত যাম, দেখাম আপোনালোকক, চাই থাকিব। অকণমান মন্দিৰটোৰ চৌপাশ আপোনালোকক দেখাই দিছোঁ। এয়া আমাৰ ওচৰ চুবুৰীয়াৰে মানুহ হয় আৰু এইটো পুখুৰী হয়। খুবেই ধুনীয়া পৰিৱেশ আচলতে, ইয়াত থাকিলে মানে ধুনীয়া বতাহ বলি থাকে আৰু গৰমৰ মানে অনুভৱেই নহয়। বহুত ধুনীয়া পৰিৱেশ হয় গাঁৱৰ মাজতে। আহি আছোঁ ঘৰলৈ, খোজকাঢ়ি কৰি, ধানিক লৈ যোৱা নাই, তাইক থৈ গৈছোঁ, ইমান ৰ'দ দিছে যে সেইকাৰণে। মানুহবোৰে পথাৰত ভূঁই ৰুইছে, বহুত ৰ'দ দিছে, ইমান কষ্ট কৰি তেওঁলোকে পথাৰত আছে, আমি সহ্য কৰিব নোৱাৰোঁৱেই ৰ'দ। তেওঁলোকক চাগে ভগৱানে আশীৰ্বাদ দিয়ে, ইমান ৰ'দৰতো তেওঁলোকে ইমান কষ্টৰে ভূঁই ৰুইছে। আচলতে পথাৰবোৰ চাবলৈ খুব ধুনীয়া হৈছে, এইবোৰ হৈয়ে গৈছে। আমাৰ গাঁৱৰ মাজতে ঘৰ, খুব ভাল লাগে। যাত যাব ৰেডি হৈ গ'লোঁ, এওঁ গৈছেই সোনকালে, মই আৰু ধানী দেউতাৰ লগত যাম। ভগৱান বিষ্ণুৰ পূজা হয়, তেওঁৰ শালগ্ৰাম স্তম্ভৰ মূৰ্তি স্থাপনৰ পূজা, দেখাম আপোনালোকক, চাই থাকিব আকৌ। এয়া আমি আহি আছোঁ, এজনী বৌ আমাৰ ঘৰৰে আৰু খুৰীমা একেলগে আহিছোঁ গোটেইবিলাক। এনেই আপোনালোকক অকণমান পূজাখন দেখাই দিম, এনেই অলপ দেখাই দিম আৰু। জিৰণি ল'লোঁ আৰু এতিয়া গধূলি হ'ল, ব্ৰত ভাঙিব সময় হৈছে। ঘৰৰ মন্দিৰত চাকি বন্তি জ্বলাওঁ, জ্বলাই কিনে ব্ৰতটো ভাঙিম আৰু ব্ৰত ভাঙি প্ৰসাদ খাই ব্ৰত ভাঙিম। পূজাৰ প্ৰসাদ থোৱাই আছে, সেই খাই ব্ৰতটো ভাঙিম আৰু ভাত বনাম। এতিয়া গধূলি মোৰ কাৰণে বনাম, মাহঁতৰ চবৰ কাৰণে বনাম, যিহেতু বনাবই লাগিব সেইকাৰণে একেলগে বনাম। কি বনাওঁ আপোনালোকক দেখাই আছোঁ। আজি পূজা হৈ গ'ল মন্দিৰত, এতিয়া ব্ৰত ভাঙিম। এয়া পটজল দি পঠাইছিলে পূজাৰ, পূজাৰ পটজল আছে আৰু মিঠাই আছে, এয়া আজি ব্ৰত ভাঙিম। এতিয়া ব্ৰতটো ভাঙি লওঁ। আজি এয়া পনীৰ বনাবলৈ লৈছোঁ, পনীৰটো সৰু সৰুকৈ পিচ কৰি লৈছোঁ আৰু এয়া একেসমান চাইজত আলুও কাটি লৈছোঁ আৰু বিলাহী লৈছোঁ, অকণমান কাজু বাদাম, আদা আৰু জলকীয়া একদম কম দুটা, কাৰণ ব্ৰতত আছোঁ, বেছি জলকীয়া খাব নোৱাৰোঁ। এইখিনি পিচি ল'ম এতিয়া, বিলাহী, কাজু, আদা আৰু জলকীয়াকেইটা। পিঁয়াজ নিদিওঁ আজি একেবাৰে, নহৰু নিদিওঁ একেবাৰে, একদম ব্ৰতৰ নিৰামিষ খানা কমপ্লিটলি। আৰু এয়া বইল দাইল কেৰাহীত উতলি আছে, এতিয়া পনীৰখিনি অকণমান ফ্ৰাই কৰি লওঁ ৰঙচুৱাকৈ। বহুতে পনীৰ নভজাকৈ ভাল পায় কিন্তু মই অকণমান ফ্ৰাই কৰি লৈ বেছি ভাল পাওঁ খাবলৈ, পনীৰকে পিছোঁ খাবলৈ সোৱাদ হয়। এই গোটেইখিনি অলপ ফ্ৰাই কৰি ল'লোঁ পনীৰ, এইখিনি আৰু আলুখিনিও একে অকণমান ফ্ৰাই কৰি ল'ম, একে তেলতে ৰঙচুৱাকৈ ভাজি ল'ম। আৰু ভাজোঁতে মই ইয়াতো অকণমান নিমখ হালধি দি দিম।
ব্রতত কিন্তু আলু পিটিকা ভাত খাই সবতকে ভাল লাগে আর আলুখিনি ভজা হয়ে গল এটা একে তেলতে মই গোটা জিরা কেটামান দি দিম আজি বেলেগ মশলা একদমে নিদিও আর এইখিনি পেস্ট করে থাকছিল এটা এইখিনি তেলত দি ধুনিয়াকে ভাজি লব লাগিব মই এইবোৰ বনাইছোঁ যদিও কিন্তু ব্ৰতত থাকিলে মই আলু পিটিকা আৰু মাৰ ভাত অৰ্থাৎ খিজা ভাত খাই বতা তেনেকৈ বহুত ভাল পাওঁ আচলতে ইয়াতে নিমখ দি দিলোঁ প্ৰয়োজন অনুযায়ী হালধিও দি দিলোঁ আৰু দিম ইয়াত জিৰা গুড়ি আৰু ধনিয়া গুড়ি আৰু বেলেগ মছলা আজি ইউজ নকৰোঁ কাৰণ ব্ৰতত থাকিলে বেছি মছলা খালে পেট বেয়া হ'ব পাৰে সেইকাৰণে এইখিনি ধুনীয়াকৈ এতিয়া ভাজি ল'ব লাগিব কাৰণ পিঁয়াজৰ কেঁচা হোৱা পিঁয়াজ আচলতে পিঁয়াজ আহি গৈছে বিলাহীৰ কেঁচা সোৱাদটো যাব লাগিব সেইকাৰণে ভালকৈ ফ্ৰাই কৰি ল'ব লাগিব আৰু অকণমান চেনি দি দিলোঁ চেনি দিলে আচলতে সোৱাদটো ভাল লাগে সেইকাৰণে এইখিনি ধুনীয়াকৈ ভজা হৈ গৈছে এতিয়া ইয়াতে মই আলুখিনি দি দিম আলুখিনি বেছি সিজা নাই যিহেতু এনেই ভাজি থৈছিলোঁ এতিয়া ইয়াত দি দিম আলুখিনি এই গোটেইখিনি এতিয়া মই একদম কম জুইত সিজিবলৈ দি দিম আলুকেইটা যিহেতু বেছি জুইত ফ্ৰাই কৰিছিলোঁ সেইকাৰণে এনে ৰঙচুৱা হৈছে দেখাত কিন্তু সিজা নাই ভালকৈ এতিয়া সিজিবলৈ দিম এইখিনি আৰু অলপ সময় দিয়াৰ পিছত আলুখিনিও সিজিয়ে গৈছে আৰু ইয়াতে মই একদম উতলি থকা পানী আছে সেই পানীয়ে ইয়াতে দি দিম আৰু দি কিনে মই এইখিনি অলপ উতলিবলৈ দিম আৰু উতলাৰ পিছত ইয়াত পনীৰখিনি দি দিম আচলতে পিঁয়াজ থাকিলেহে আমি আঞ্জা সোৱাদ হ'ব বুলি ভাবোঁ নহৰু এনেকৈ কিন্তু অকল আদা জিৰা এনেকৈ বনালে মানে আদা আৰু জিৰাৰে বহুত সোৱাদ হয় আচলতে খাবলৈ আৰু খুব হেল্ডিও হয় পনীৰখিনি গোটেই দি দিলোঁ ইয়াতে আৰু এতিয়া অলপ টাইম উতলাৰ পিছত এইখন হৈয়ে যাব ভালদৰে উতলিব লাগিব এয়া অলপ পিছত চোৱাৰ পিছত এইখিনি দেখিবলৈ ধুনীয়া হৈছে ৰেডি হৈ গ'ল ইয়াতকৈ বেছি গ্ৰেভি নকৰোঁ কাৰণ বেছি বহুত বেছি গ্ৰেভি হ'লেও খাবলৈ ভাল নালাগে সেইকাৰণে অকণমান টেষ্ট কৰি চাওঁ বাৰু মই কাৰণ ব্ৰত ভাঙিছোঁ যেতিয়া এতিয়া টেষ্ট কৰিব পৰা হৈছোঁ অকণমান নিমখটো বেছি হোৱা যেন পালোঁ সেইকাৰণে মই অলপ গাখীৰ দি দিলোঁ কাৰণ হোৱা আঞ্জাত যদি পানী দিয়া যায় তেতিয়াহ'লে ভাল নালাগে সেইকাৰণে গাখীৰে দি দিলোঁ ভাত বনোৱা হৈ গ'ল এতিয়া অলপ ফ্ৰেছ হৈ ৰেষ্ট ল'ম অকণমান কাৰণ বেছি ভাগৰে ভাগৰে জানেই ভাত খাব নোৱাৰি সেইকাৰণে অকণমান ৰেষ্ট লৈ লওঁ আজিৰ ভিডিঅ'টো ইমানে কেনে পালে জনাব ভাল পালে লাইক কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ধন্যবাদ।